2 ছেপ্টেম্বৰৰ বাবে সাজু ইছৰো। অনেক ঐতিহাসিক ক্ষণ ভাৰতৰ। 15 লাখ কিলোমিটাৰ যাত্ৰা কৰিব আদিত্য এলৱানে। সৌৰজগতৰ বিষয়ে আমি সাধাৰণ মানুহে বহু কথাই নাজানো, কিন্তু ভাৰতীয় বৈজ্ঞানিকসকলে সহজ ভাষাত বুজাবলৈ চেষ্টা কৰিছে সৌৰজগতৰ বহু নজনা কথা, লগতে বুজাই কৈছে অসম্ভৱ যে একোৱেই নহয়। চন্দ্ৰযানৰ সফল অভিযানৰ পিছত ইছৰোৰ লক্ষ্য সূৰ্য। জ্বলন্ত সূৰ্যৰ বিষয়ে অধ্যয়ন কৰিব ভাৰতৰ বৈজ্ঞানিকে। 2 ছেপ্টেম্বৰৰ পুৱা 11:50 শ্ৰীহৰিকতাৰ পৰা উৎক্ষেপণ হ'ব আদিত্য এলৱান। 4 মাহৰ বাবে 15 লাখ কিলোমিটাৰ যাত্ৰা কৰিব আদিত্য এলৱানে। সূৰ্যৰ বাহিৰৰ আটাইতকৈ শেষৰ ভাগটো অধ্যয়ন কৰিব ইছৰোই। আমাৰ সৌৰজগতৰ শক্তিৰ উৎস হ'ল সূৰ্য। এই শক্তিৰ অবিহনে পৃথিৱীত জীৱন সম্ভৱ নহ'লহেঁতেন। জ্বলন্ত সূৰ্যত চলি থাকে বিভিন্ন গতিবিধি। আমাৰ সৌৰজগতত যিমান গ্ৰহ আছে সকলোৱে শক্তি পায় কেৱল সূৰ্যৰ পৰা। ইছৰোৰ বৈজ্ঞানিকৰ এয়া হ'ব প্ৰথমটো ছ'লাৰ মিছন। পৃথিৱীৰ পৰা সূৰ্যৰ দূৰত্ব 15 কোটি কিলোমিটাৰ, কিন্তু সূৰ্য আৰু পৃথিৱীৰ মাজৰ এক বিশেষ স্থানলৈ পঠিওৱা হ'ব আদিত্য এলৱান, যাক কোৱা হয় লেগ্ৰাঞ্জিয়ান পইণ্ট। কিয় এই স্থানলৈ আদিত্য এলৱান পঠিওৱাৰ পৰিকল্পনা চলিছে আহক জানো। পৃথিৱী আৰু সূৰ্যৰ মাজৰ এক বিশেষ স্থানৰ নাম হৈছে লেগ্ৰাঞ্জিয়ান পইণ্ট, য'ত মধ্যাকাৰখন শূন্য। আদিত্যৰ অৰ্থ হৈছে সূৰ্য আৰু এলৱান হৈছে সেই স্থানটো যি সূৰ্য আৰু পৃথিৱীৰ মাজৰ দূৰত্বত আছে, য'ত দুয়োৰে মধ্যাকৰ্ষণ শূন্য। আৰু সেই স্থানৰ পৰাই সূৰ্যৰ বিষয়ে অধ্যয়ন কৰিব ইছৰোৰ বৈজ্ঞানিকে। 2 ছেপ্টেম্বৰ হ'ব বিশেষ দিন সমগ্ৰ ভাৰতবাসীৰ বাবে। নিউজ ডেস্ক, টাইম 8।